মাই ডিয়াৰ ষ্টুডেণ্টছ ৱেলকাম হে ৰাম প্ৰসেনজিৎ নমস্কাৰ তোমালোকক ইংৰাজী পাঠলৈ স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টোত বিগিনাৰ্ছ ইংলিছটো ক্লাছ টু লেচন চেভেন পেজ নং হাণ্ড্ৰেডৰ পৰা ওৱান হাণ্ড্ৰেড টুলৈকে বুজাবলৈ চেষ্টা কৰা হৈছে ইয়াৰ আগতে পাৰ্ট ওৱান আপলোড কৰা হৈছিল এইটো পাৰ্ট টু হয় মাই ডিয়াৰ ষ্টুডেণ্টছ ৱেলকাম নমস্কাৰ আজি অহা তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ হাণ্ড্ৰেড পেজত থকা এই পাৰ্টি ড্ৰেছ এই পাৰ্টটোত আমি আজি এই পেজৰ পৰা আৰম্ভ কৰোঁ ইয়াৰ আগতে আমি এইজন আছিলে পেটুপট নহয়নে বাৰু ইয়াৰ আগতে আমি পাইছিলোঁ পেটুপটক এদিন মেয়ৰে ইনভাইট কৰিছিলে পাৰ্টিলৈ তাৰমানে সেই চহৰখনৰ প্ৰতিষ্ঠা দিৱস হিচাপে পাৰ্টি পেটুপুটৰ এযোৰ নতুন কাপোৰৰ প্ৰয়োজন হৈছিল পেটুপুট বিভিন্ন দোকানত কাপোৰ দোকানত গ'ল কিন্তু পেটুপুটৰ চাইজৰ কাপোৰ নাপালে তেতিয়া উপায়হীন হৈ তেওঁক লৈ গৈছিলে দৰ্জিৰ ওচৰত দৰ্জিয়ে কৈছিলে যে কাপোৰ আনি দিবলৈ তেতিয়াহ'লে তেওঁক এযোৰ কাপোৰ চিলাই দিব এতিয়া আমি পিছৰখিনি পঢ়োঁ পেটুপট ৱেন টু এভাৰ তাৰমানে পেটুপটে শিপিনী এগৰাকীৰ তালৈ গ'ল এইবাৰ মানে শিপিনী এই শিপিনীগৰাকীৰ ওচৰলৈ গ'ল তোমাৰ চৰিটো ভালদৰে চাই লোৱা তেতিয়া পেটুপটে কি কৈছে শিপিনীগৰাকীক মে' আই হেভ এ পিচ অফ ক্লথ তাৰমানে মই এডোখৰ কাপোৰ পাব পাৰোঁনে বা পামনে ক্লথ মানে কাপোৰ তেতিয়া শিপিনীগৰাকীয়ে কি কৈছে চোৱা অফক'ৰ্চ ইউ মে হেভ ওৱান তেতিয়া কি কৈছে অফক'ৰ্চ মানে নিশ্চয় তুমি এডোখৰ পাবা তাৰমানে পেটুপটে যেতিয়া শিপিনীৰ পৰা কাপোৰ এডোখৰ বিচাৰিলে শিপিনীয়ে ক'লে নিশ্চয় তুমি পাবা বুলি প্ৰতিশ্ৰুতি দিলে দ্য টেইলৰ মেড এ নাইচ ড্ৰেছ ফৰ পেটুপট উইথ দ্য পিচ অফ ক্লথ ড গিভ হেন হিম দৰ্জীগৰাকীয়ে পেটুপটে দিয়া কাপোৰডোখৰে তেওঁৰ বাবে এযোৰ ধুনীয়া পোচাক তৈয়াৰ কৰি দিছিল তেলৰ মানে দৰ্জী নাই নাইচ ড্ৰেছ খুব ধুনীয়া পোচাক পিছপৰা মানে কাপোৰডোখৰ দি তাৰমানে দৰ্জীয়ে পেটুপটক এই নাইচ ড্ৰেছ মানে ধুনীয়া পোচাক এটা চিলাই কৰি দিলে নাও পেটুপট ৱানটেড এ হেড টু এয়াৰ এন চুহি ওৱান টু এ বাস্কেট মেকাৰ নাও মানে এতিয়া এতিয়া পেটুপটে পিন্ধিবৰ বাবে এটা টুপি বিচাৰিছিল আৰু সেইবাবে তেওঁ খৰাহিচা জোতা এগৰাকীৰ ওচৰলৈ গৈছিল তাৰমানে বাস্কেট মেকাৰ বাস্কেট মানে খৰাহি খৰাহীজনে সাজে তাক কি বুলি কোৱা হয় বাস্কেট মেকাৰ তাৰমানে পেটুপতে এতিয়া ক'লৈ গ'ল খৰাহি সজা এগৰাকীৰ ওচৰলৈ গ'ল কি কাৰণে টুপি এটাৰ কাৰণে কাৰণ টুপি এটা তাৰ প্ৰয়োজন হৈছে হেট মানে টুপি এতিয়া চোৱা পেটুপতে খৰাহী সজা এগৰাকীলৈ ওচৰত আহিল এতিয়া চাওঁচোন পেটুপটে কি কৈছে চোৱা মে আই হেভ এ বাস্কেট মেইড অপ কেন টু এয়াৰ এজ এ হেট কি কৈছে যে মই টুপি হিচাপে পৰিধান কৰিবলৈ বেতেৰে নিৰ্মিত এটা খৰাহি পাব পাৰোঁনে তাৰমানে বেতেৰে সজা কেন মানে বেট বেতেৰে সজা এটা বাস্কেট যি পেটুপেটে বিচাৰিছে সেইটো টুপি হিচাপে ব্যৱহাৰ কৰিব এই খৰাহি সজাজনৰ পৰা বিচাৰিলে এতিয়া খৰাহি সজাজনে কি কৈছে চোৱা লাকি ৱাৰ আই হেভ এ বিগ বাস্কেট মেড অফ কেন ইউ কেন ইউজ ইট এজ এ নাইচ হেড তেতিয়া খৰাহী সজোতাগৰাকীয়ে কি কৈছে যে তুমি লাকি লাকি মানে তুমি ভাগ্যৱান বেটেৰী নিমত মোৰ এটা ডাঙৰ খৰাহি আছে তুমি এইটো এটা ধুনীয়া টুপী হিচাপে ব্যৱহাৰ কৰিব পাৰিবা তাৰমানে এই চোৱা ডাঙৰ এটা বাস্কেট দেখাইছে খৰাহী এটা দেখাইছে যে এইটো পেটুপটে টোপি হিচাপে ব্যৱহাৰ কৰিব পাৰিব এতিয়া তোমালোকে এই ছবিটো ভালদৰে চোৱা কি দেখিছে বাৰু আহাচোন পঢ়ো হি থেংকড দ্য বাস্কেট মেকাৰ এণ্ড ওৱান টু এ শ্ব' মেকাৰ তেতিয়া পেটুপটে কি কৰিলে খৰাহীন নিৰ্মাতাজনক ধন্যবাদ দিছিল আৰু জোতা নিৰ্মতা এগৰাকীৰ কাষলৈ গৈছিল শ্ব' মেকাৰ জোতা কৰে বা প্ৰস্তুত কৰে শ্ব'মেকাৰক আমি কি বুলি কওঁ কওঁ এতিয়া চোৱা পেটুপুটি কি কৈছে মুচিক ডু ইউ হেভ এ পেয়াৰ অফ শ্ব'জ ফৰ মি তোমাৰ ওচৰত মোৰ বাবে এযোৰ জোতা আছেনে জোতা হ'বনে জোতা বিচাৰিছে তেতিয়া চৌ মেকাৰে কি কৈছে আই ডণ্ট হেভ শ্ব'চ অব ইউৰ চাইজ কি কৈছে যে তোমাৰ জোখৰ জোতা মোৰ ইয়াত নাই তাৰমানে চৌ মেকাৰজনৰ ওচৰত পেটুপটৰ চাইজৰ মানে পেটুপটৰ জোখৰ কোনো জোতা নাই বুলি ক'লে এতিয়াই ছবিটো চোৱা পেটুপেটে তেতিয়া কি কৈছে দেন হি ৱেণ্ট টু এ কাৰ্পেণ্টাৰ পেটুপেটে কল তো এজন কাঠ মিস্ত্রীর ওচৰলৈ গল কার্পেন্টার মানে কাঠ এ আৰ পি ই এন টি আৰ কার্পেন্টার মানে কাঠ মিস্ত্রি মানে কাঠর কাঠ কাঠর আমি কাঠর আলমিরা চেয়ার চকী বনায় যে কয় কার্পেন্টার এটা পেটুপেটে কি কৈছে কার্পেন্টার ওচৰত গৈ উইল ইউ প্লিজ মেক টু বোটস ফর মি আই উইল ইউজ দেম এজ কি কৈছে অনুগ্ৰহ কৰি তুমি দুখন নাও মোৰ বাবে সাজিব পাৰিবানে মই তাক জোতা হিচাপে ব্যৱহাৰ কৰিম তাৰমানে দুটা নাও বনাই দিব গৈছে সেই দুটা জোতা হিচাপে ব্যৱহাৰ কৰিব তেতিয়া কাঠমাশ্ৰীয়ে কি কৈছে আই এম চ' চৰি আই ডেভ এ বিগ লক টু মেক বৰ্টছ ফৰ ইউ হোৱাই ডোণ্ট ইউ গ' টু দ্য বোটমেন তেতিয়া কৈছে তেতিয়া কাৰ্পেণ্টাৰজনে কি কৈছে আই এম চু চৰিতাৰ বাবে নাও সাজিবলৈ মোৰ ডাঙৰ কাঠৰ টুকুৰা নাই তুমি নাৱৰীয়া গৰাকীৰ কাষলৈ নোযোৱা কিয় তাৰমানে কাৰ্পেণ্টাৰজনে কলে যে তেওঁৰ ওচৰত কি নাই বিগলক মানে ডাঙৰ কাঠৰ বিষ টুকুৰা নাই সেইবাবে পেটুপটক উপদেশ দিলে যে কলৈ যাবলৈ কৈছিলে যে নাৱৰীয়াগৰাকীৰ কাষলৈ যাব কৈছিল পেটুপৰ্ড ৱাছ ডিচএপইণ্টেড টু হেয়াৰ দিছ পেটুপটে এই কথা শুনি হতাশ হৈছিল নিৰাশ হৈ গৈছিলে ছ' হি ৱান টু এ বটমেন গতিকে তেওঁ এগৰাকী নাৱৰীয়াৰ কাষলৈ গৈছিল এতিয়া আহা নাৱৰীয়াৰ ওচৰলৈ পেটুপটি আহিলে দেখিছে নাই চব পেটুপটেক কি কৈছে নাৱৰীয় মে আই হেভ টু অপিঅৰ বৰ্ডছ ফৰ এ ডে প্লিজ আই ৱান টু ৱেয়াৰ দেম এজ মাই শ্ব'চ কি কৈছে অনুগ্ৰহ কৰি এদিনৰ বাবে মই তোমাৰ দুখন নাও পাব পাৰোঁনে মই সেয়া মোৰ জোতা হিচাপে পিন্ধিব বিচাৰোঁ তাৰমানে পেটি বটে কি কৈছিলে নাৱৰীজন যে নাৱৰীয়াৰ পৰা দুটা বুট মানে দুটা নাও বিচাৰিছিলে এদিনৰ কাৰণে কি কাৰণে তেওঁ জোতা হিচাপে ব্যৱহাৰ কৰিব তেতিয়া সেই নাৱৰীয়জনে কি ক'লে অফক'ৰ্ছ হোৱাইন কি ক'লে নিশ্চয় কিয় নাপাবা পেটুপটে কি কলে থ্যাংক ইউ ভেরি মাছ পেটুপটে কি কলে ধন্যবাদ তোমাক বহুত বহুত ধন্যবাদ অন দ্য ডে অফ দ্য পাৰ্টি পেটুপট ৰিচ দা মেয়র হাউস বিফোর টাইম মানে অনুষ্ঠানৰ দিনা পেটুপটে সময়তকৈ আগতেই মেয়ৰৰ ঘৰত উপস্থিত হৈছিল অন দ্য ডে অফ দ্য পার্টি মানে অনুষ্ঠানের প্টি আসে সিদিন পেটুপোর ট্রিস্ট পেটুপোতে গই পাইছিল দ্য মেয়র হাউস মেয়র ঘর বিফোর টাইম মানে সময়ের আগতে পাইছিল হি ওয়াজ ভেরি হ্যাপি তো অতি সুখী হয়েছিল খুব আনন্দিত আছিল খুব হ্যাপি আছিল হি ওয়াজ ইন হিজ নিউ পার্টি ড্রেস কারণ আনুষ্ঠানিক পোশাক য পরিধান করেছিল তোমালোকে চোৱা পেটিবোৰ কেনেকৈ ডাঙাইছে টুপি হিচাপে এটা খৰাহে পিন্ধিছে হয় নাই আৰু জোতা হিচাপে কি পিন্ধিছে দুটা নাও মাই ডিয়াৰ ষ্টুডেণ্টছ ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি এক্টিভিটিছসমূহ আলোচনা কৰিম মাই ডিয়াৰ ভিভাৰ্ছ যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰো চাইছে তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন সৰ্বমুঠে পাই যাব Please subscribe the channel. Thank you so much.